Hello everyone, I'm Sandana Bora, I'm the Assamese teacher of class 8. মই আজি তোমালোকক অসমীয়াৰ 542 নাই যে বন্ধু হবা এই কবিতাটো মই তোমালোকক বুজাই দিছিলোঁ আকৌ এবাৰ বুজাই দিছোঁ তোৰ নাই যে বন্ধু হবা তোৰ পদে পদে আছে কতনো উজুতি কত ঘাট প্ৰতিঘাট আমাৰ জীৱনত বহুত ঘাট প্ৰতিঘাট জীৱনটো বহুত ঘাট প্ৰতিঘাটৰ মাজেৰে পাৰ হয় আৰু সেই ঘাট প্ৰতিঘাট যদি অতিক্ৰম কৰি পেলাই সফল হৈছে তেওঁহে আসল মানুহ সৌ উচ্চ টিঙত বহি আছে তোর রুদ্রজী মহাদেব তই করিব লাগিব সেও এই গিরি পর্বত লঙ্ঘন করে উঠিব লাগিব সেই হেরও নির্ভীক তয়বীর ইমান ওখ পর্বতর উপর মহাদেব বহি আছে সেই পর্বতর ওখ টিং পাবলে হলে আমি কি করব লাগিব বহুতো বাধা বিঘিনি অতিক্রম করিব লাগিব তো ভাঙিব লাগিব পর্বত শিলা কাটিব লাগিব বাদ তই জিনিব লাগিব ভয় তই আনিব লাগিব জয় মনত থকা সকলো ভয় ভাব আঁতৰাব লাগিব ডাঙৰ ডাঙৰ পাহাৰ পৰ্বত তাত কোনো ৰাস্তা নাই তথাপিও তুমি বহুত মানে ইয়াত যিবিলাক কথা কৈছে যে পৰ্বত পাহাৰ এইবিলাক হৈছে আমাক আমাৰ জীৱনৰ এটা এটা বাধা বিঘিনি বুজাবলৈ পৰ্বত পাহাৰ তাৰপিছত পৰ্বত শিলা কাটি বাট উলিয়াব লাগিব এইবিলাক এটা এটা বাধা বিঘিনিৰ কথা বুজাইছে এইবিলাক সব কৰি হ'লেও কি কৰিব লাগিব আমি জিকিব লাগিব আমি আগুৱাই যাব লাগিব জীৱনত যিমানেই আমাৰ কষ্ট দুখ বেদনা মিছা প্ৰলোভন মায়া যিয়ে সকলোকে অতিক্ৰম কৰি যদি আমি নিজৰ বাটত আগুৱাই যাব লাগিব তেতিয়াহে আমি সফল হ'ব পাৰিম তই ভাঙিব লাগিব সকলো বান্ধোন ছিঙিব লাগিব জাল এই মিছাৰ মোহিনী জাল মানে কি মায়া মোহ মিছা প্ৰলোভন আমি যিবিলাকৰ লগতে অলপতে লাগি থাকোঁ কিন্তু ইয়াৰ পৰা আঁতৰি আমি কি কৰিব লাগিব নিজৰ যি ৰাস্তা তোমালোকৰ কি কাম এতিয়া পঢ়া শুনা এই পঢ়া শুনাৰ ৰাস্তাত নগৈ যে তোমালোকে কিবা এটা বেয়া কামত যোৱা সেই পথটো তোমালোকে বাছি নলৈ ভাল পথটো বাছি লৈ ভাল ৰাস্তাত গৈ নিজৰ জীৱনত সফলতা অৰ্জন কৰিব লাগিব তই চলাব লাগিব সাৰথিবিহীন জীৱনৰ মহাৰথ কেতিয়াবা তোমাৰ লগত কোনো নাথাকিব বা সাৰথিবিহীন মানে তোমাৰ লগৰী নাই কোনো লগৰী নাই তুমি লগৰী নথকাকৈ তুমি জীৱনৰ নাওখন আগুৱাই নিব লাগিব তুমি সদায় নিজকে অকল অকলে কেনেকৈ তুমি অকলশৰীয়াকৈ আগুৱাই যাব পাৰিবা তাৰ চেষ্টা কৰিব লাগিব তোৰ গন্তব্যময় পথ জীৱনৰ প্ৰতিটো পথেই কি হ'ল মিশ্ৰণ নহয় কাই দিয়া জীৱনৰ প্ৰতিটো বাট প্ৰতিটো পথ কি হ'ল কাই দিয়া তোৰ হৈ কাৰো উৎসাহ মানে সহানুভূতিৰ মাত আৰু নিজে কৰে আগুৱাই গৈ প্ৰতিজন নাগৰিকে এজন বীৰ পুৰুষ হিচাপে চিনাকি দিব লাগিব সকলোতে আগুৱাই গ'লেহে আমি কি কৰিব লাগিব সকলো বাধা বিঘিনি মিছা প্ৰলোভন মায়াৰ পৰা আঁতৰি কোনো মানুহ অকৰ্মণ্য হৈ বহি নাথাকি আত্মবিশ্বাসেৰে আত্মবিশ্বাসটো হ'ল আমাৰ আচল বস্তু যাৰ আত্মবিশ্বাস আছে সি জীৱনত আগুৱাই যাব পাৰিব তুমি কিবা এটা ছাবজেক্টৰ নম্বৰ ঠিক আছে ছেম মই এক্সাম্পল দিলোঁ এইবাৰ তুমি ক্লাছ এইটত তোমাৰ কিবা এটা ছাবজেক্ট ইমানেই বেয়া হ'ল তুমি তেতিয়া হতাশাত নুভুগিবা নিজৰ আত্মবিশ্বাস লাগে সেই আত্মবিশ্বাসত তুমি নিৰ্ভৰ কৰি নিজৰ ওপৰত আত্মবিশ্বাস ৰাখি সদায় নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগে মই পাৰিমেই তুমি নেক্সট বাৰ ছেকেণ্ড এক্সামত তুমি চাবা যদি আত্মবিশ্বাস ৰখা নিজৰ ওপৰত তেতিয়া কি হ'ব তুমি সফল হ'ব পাৰিবা ভাল মাৰ্কছ আনিব পাৰিবা হয়নে নহয় ইয়াত আমাৰ দিছে কবি পৰিচয় কবি হ'ল পাৰ্বতী প্ৰসাদ বৰুৱা 1902 চনত শিৱসাগৰত গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱাৰ জন্ম হৈছিল তেওঁ স্কুলীয়া শিক্ষা লৈ শিৱসাগৰতে কটন কলেজ আৰু কলিকতাৰ স্কটিছ চাৰ্চ কলেজত বি এ পৰ্যন্ত পঢ়ে বৰুৱাদেৱে চাহ বাগিচাৰ ব্যৱসায় কৰিছিল তেওঁ প্ৰধানত গীতিকবি তেওঁৰ গান আমি গাইছিলোঁ ক্লাছ ছিক্সত নে ছেভেনত তোমালোকৰ মনত আছে নাই নাজানো মূলতঃ ৰবীন্দ্ৰনাথ ঠাকুৰৰ পৰা অনুপ্ৰাণিত বৰুৱাদেৱৰ প্ৰকাশিত গীতি কবিতাসমূহ হ'ল লক্ষ্মী আণ্ডাৰলাইন কৰিবা কোণৰ ফুলেং গুণগুণনি লুইটি ভগাটুকাৰীৰ ফুল শুৱলা ডাৱৰ ঐ কৌৱা ফুল আদি ইয়াৰ বাহিৰেও তেওঁ ৰূপহী বুল ছবিখন নিৰ্মাণ কৰিছিল তেওঁ এখন এই ছবি নিৰ্মাণ কৰিছিল এইখন হৈছে ৰূপহী গীতিকাৰজনৰ মৃত্যু হৈছিল 1964 চনত কবিতাটোৰ মূল ভাৱ আৰু কবি পৰিচয়খিনি তোমালোকে লিখিবা শব্দাৰ্থখিনিলৈ আহোঁ পদে পদে খোজে খোজে ঘাট প্ৰতিঘাট বাধা বিঘিনি লংঘন কৰা অতিক্ৰম কৰা মোহিনী মোহ নিয়াব পৰা শক্তি সাৰথী ৰথৰ চালক কণ্টকময় কাঁইটীয়া মহাৰথ বৰ যোদ্ধা নিৰ্ভীক ভয় নথকা সাহসী উজুতি খোজকাঢ়োঁতে ভৰিৰ আগফালে লগা খুন্দা টিং পৰ্বতৰ অতি ওখ ভাগ সিৰ মূৰ জিনিব জিকিব জাল ৰোগী উৎসাহ মানি উৎসাহ প্ৰভাৱৰ বাবে কোৱা কথা প্ৰশ্নোত্তৰখিনিৰ বিষয়ে নেক্সট ক্লাছত আলোচনা কৰিম থেংক ইউ তোমালোকে সকলোৱে পাতৃ মন্দিৰ পঢ়িবা আৰু
শব্দ অর্থ মূল ভাব আর কবি পরিচয় লিখিয়ে মন্তব্য করা। থ্যাংক ইউ।